ভুজঙ্গল জয় দক্ষরাজ ভুজঙ্গল জয় দক্ষরাজ ভুজঙ্গল ভাই হতে ভাই হতে তার অত হাস্য কোনো সরতে মুহূর্ততে এই পৃথিবী করে তলবল বিচার করা ভাতৃগণ এইভাবে কোনো চিন্তা নকরিবা দাদা মুহূর্ততে তার করে মিশিয়েছে বলো দাদা হতিমত বিচার জোয়ার কোনো কারণ নাই ময়াই বিশ্বর প্রহেলিকা ময়াই বিশ্বর ধূমকেত ময়াই বিশ্বর অধীশ্য জম পারবি তো হতি মোর বলার পরীক্ষা করিব এতিয়াও এই যক্ষরাজৰ বীৰত্বৰ কথা বুজা নাই সামান্য পতংগ হৈ জাপ দিছ তই বসন্ত অগ্নিত মূৰ্খ মোক বধ কৰিব পৰাবিন এই ব্ৰহ্মাণ্ড এতিয়াও জন্ম হোৱা নাই তহঁত মোৰ চৰণ ক্ষুদ্ৰ প্ৰতংগ মাথো দাদা এই বাৰে বাৰে আপোনাক কৰে অপমান দাদা দিয়া দেখ মুহূৰ্ততে শিৰচাত কৰো এই পাখণ্ডল আদেশ কৰা দাদা এই অস্ত্ৰঘাতে ইয়াৰ মুণ্ড শূন্য বিচ্ছিন্ন কৰা হওক ইয়াকে এই ঠাইতে মৃত্যুদণ্ড বিধান কৰা হওক হওক জগতে বুজক বিশ্বই এই যক্ষৰাজৰ ভগতি কিমান আক্ৰমণ কৰা ভাই হস্তই মোৰ দেহত একো ক্ষতি কৰিব নোৱাৰিলে এই মূৰ্খ পানলৈ যদি মমতা আছে মোৰ চৰত সত্যৱতী আপুনি আমাতকৈ শ্ৰেষ্ঠ বীৰ বুলি আমি স্বীকাৰ কৰিছো আজিৰ পৰা আমি আপোনাকে যক্ষ ৰাজ্যৰ অধিপতি পাতিলো আমি আপোনাৰ আজ্ঞাধীন হৈ কাম কৰি যাম দৈত্যপতি আমাক ৰক্ষা কৰক দৈত্যপতি আমাক ৰক্ষা কৰক কথা তোমালোক শুনা দৈত্যপতি মোৰ নাম হৈছে হয়দৈত্য পৃথিৱীৰ ভূমিভৰ হৰণৰ হেতু লক্ষ্মীয়ে মোক স্বজন কৰিছে মোৰ মৃত্যু কোনেও ঘটাব নোৱাৰে বজ্ৰময় শৰীৰ
চোৱা তোমালোকে আমি বিশ্বাস করি দৈত্যপতি আমার অস্ত হস্তবিলাক আপোনাৰ মুণ্ডত পৰি থানবান হৈ গৈছে শুনা যক্ষৰা দৈত্যপতি আমি একেলগে মিলি পৃথিৱীত মহাপ্ৰলয় ঘোষণা কৰিব লাগিব মহাপ্ৰলয় তোমালোকে কোনো ভয় নকৰিব আমাক বাধা দিব পৰা হচ্ছে এই পৃথিৱী কাৰোৱেই নাই আৰু কিছুদিনৰ পিছত মহাপ্ৰলয় আৰম্ভ হ'ব সাগৰৰ জলধাই গোটেই পৃথিৱী ডুবাই পেলাব চাৰিওফালে কেৱল পানী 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 হ'ব এই পানীৰ মাজত তৰু তৃণ জীৱ জন্তু মনুষ্য কোনোৱেই জীয়াই নাথাকিব কিন্তু আমি দৈত্য দানৱবিলাকে তাত সুন্দৰভাৱে বিচৰণ কৰিব পাৰিম দৈত্যপতি অতি উত্তম হব তেন্তে আমি পৃথিৱীৰ সমগ্ৰ বেদ বেদান্ত উদ্ধাৰ কৰি এক শক্তি সম্ৰাট হৈ জীয়াই থাকিব পাৰিম তাৰ আগতে ব্ৰহ্মা বোলাতে পতা এটাই ব্ৰহ্ম পৃথিৱীৰ মূল্যৱান বেদ শাস্ত্ৰবিলাক যে দেখিছা পৰ্বতৰ গুহাত লুকুৱাই ৰাখিছে বলা প্ৰথমতে সেই বেদ হৰণ কৰি আমাৰ অধীনলৈ আনো দৈত্যপতি এই চাই আছা আনন্দ কৰা জয়ধ্বনি কৰা এই মহাবীৰৰ জয় হৰদত্তৰ জয় জয় হৰদত্তৰ জয় জয় হৰদত্তৰ ওয়ারে যুদ্ধ যাত্রা করি চলে হয় দৈত্য বীর হরি ওয়ারে সঙ্গে চলে বীর দেখি ভয়ঙ্কর হরি